নমস্কাৰ বন্ধুসকল, মই নাম কাৰণ আজি ভিডিঅ'ত মই ক'ম যে বৰ্তমান আপোনালোকে হোৱাটছআপৰ কিছুমান টিপছ এণ্ড ট্ৰিক্সৰ বাবে যাৰ বিষয়ে আপোনালোকে হয়তো আজিলৈকে এতিয়ালৈকে গম নাপায়, এনেকুৱা টিপছ এণ্ড ট্ৰিক্স আপোনাৰ কাৰণে আজি লৈ আহিছোঁ। তো ভিডিঅ'টো শেষলৈকে চাই থাকক, বিনা টাইম ৱেষ্ট কৰি আজি ভিডিঅ'টো সোনকালে আৰম্ভ কৰি দিওঁ। প্ৰথম ট্ৰিক্সটো হৈছে যদি আপুনি কাৰো ষ্টেটাছ দেখিব বিচাৰিছে আৰু সেই মানুহজন যাতে গমো নাপায় যে আপুনি তাৰ ষ্টেটাছ দেখিছে, আপুনি যদি এই অপশ্যনটো ইনেবল কৰিব বিচাৰিছে, দেখি লওক এই টিউটোৰিয়েলটো। এই টিউটোৰিয়েলত দেখা পাব যে আপুনি কিদৰে এই অপশ্যনটো ইনেবল কৰিব পাৰে। এই অপশ্যনটো ইনেবল কৰিবৰ বাবে মই আহি পৰিছোঁ মোৰ হোৱাটছআপৰ হোম স্ক্ৰীনত। তো আপোনালোকে এই অপশ্যনটো ক্লিক কৰিবৰ বাবে ইনেবল কৰিবৰ বাবে আপোনাক প্ৰথমতে যাব লাগিব এই ওপৰত থকা 3 ডটছত। ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ ওচৰত আহিব সেটিংৰ অপশ্যন, যোনটো লাষ্টত দেখা পাই আছে আপোনালোকে সেটিংৰ অপশ্যন। এই সেটিংৰ অপশ্যনত আপোনালোকক ক্লিক কৰিব লাগিব। ইয়াতে ক্লিক কৰাৰ পিছত আহিব ওপৰতে আপোনাৰ দেখা পাব একাউণ্টৰ অপশ্যন, ঠিক আছে। আপোনালোকে একাউণ্টৰ অপশ্যন দেখা পাব, এই একাউণ্টৰ অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ পিছত আহি পৰিব ওপৰত আপোনালোকে এটা প্ৰাইভেচিৰ অপশ্যন, ওপৰতে পাব প্ৰাইভেচি অপশ্যন। এই প্ৰাইভেচি অপশ্যনত আপোনালোকে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে তলত দেখা পাব এই যে ইয়াতে দেখা পাব ৰিড ৰিচিপ্টছ, এই যোনটো অপশ্যনটো আছে ৰিড ৰিচিপ্টছ, এই অপশ্যনটো ইনেবল থাকিব। আৰু এই অপশ্যনটো ডিসেবল কৰাৰ লগে লগে আপুনি যদি কাৰো হোৱাটছআপৰ ষ্টেটাছ দেখি লয়, তো সেই মানুহজন গম নাপাব যে আপুনি তাৰ হোৱাটছআপৰ ষ্টেটাছ দেখি লৈছে। তেতিয়া মই এইটো ডিসেবল কৰি দিওঁ। লক হৈ পৰিল। এই যে আপুনি এতিয়া কাৰো যদি হোৱাটছআপৰ ষ্টেটাছ দেখে, তো সেই মানুহজন গম নাপাব। এতিয়া 2 নম্বৰ ট্ৰিক্সৰ কথা পাতো। তো আপুনি যদি কাকো মেছেজ কৰিব বিচাৰিছে আৰু সেই মেছেজৰ লিখাটো যোনটো ফন্ট, সেই ফন্টটো যদি মানে ফন্ট ষ্টাইলটো চেঞ্জ কৰিব বিচাৰিছে, যেনে ইটালিক হওক বোল্ড হওক, আপুনি এই এনেকা ষ্টাইলত যদি আপুনি চেঞ্জ কৰিব বিচাৰিছে আপুনি সেই লিখাটো, তেতিয়াহ'লে এই অপশ্যনটো কেনেকৈ এনেবল কৰে দেখি লওক এই টিউটোৰিয়েলটোত। অপশ্যনটো আপোনাক ইনেবল কৰিবৰ বাবে আপোনাক যাক মেছেজ পঠাব সেই তাৰ একাউণ্টত যাব লাগিব। ধৰি লওক মই এখেতক পঠাওঁ, তো মই ইয়াৰ একাউণ্টত গুচি যাওঁ। ইয়াৰ একাউণ্টত গুচি যোৱাৰ লগে লগে আপোনালোকে তলত যেনেকৈ টাইপিং কৰা অপশ্যনটো আছে ইয়াতে ক্লিক কৰি ল'ব। ক্লিক কৰাৰ পিছত আপুনি যদি ধৰি লওক ইয়াক মেছেজ পঠালে, এটা যেনেকৈ এই মেছেজটো লিখিলোঁ, যেনেকৈ হাই মই এটা পঠালোঁ। হাই লিখাৰ লগে লগে ইয়াক মই কি কৰিম, এইটো ফোনটো চেঞ্জ কৰাৰ বাবে ইয়াতে মই ক্লিক কৰি কিনে চিলেক্ট কৰিম। চিলেক্ট অল কৰাৰ পিছতে ইয়াতে আপোনালোকে দেখা পাই আছে যেনেকৈ প্ৰথমত কাট কপি পেষ্ট, ইয়াৰ পিছত লিখা আছে বোল্ড আৰু ইটালিক। আমি যদি ফন্ট চেঞ্জ কৰিব বিচাৰোঁ যেনেকৈ বোল্ড বা ইটালিক, এই দুটাৰ ভিতৰত আমি ফন্টটো চেঞ্জ কৰিব পাৰিম। ধৰি লওক মই বোল্ড কৰিম, তেতিয়াহ'লে মই ইয়াতে বোল্ডক ক্লিক কৰিম। বোল্ডক ক্লিক কৰাৰ লগে লগে দেখিছে আপোনালোকে ইয়াতে যোনটো ফন্টটো চেঞ্জ হৈ পৰিল, বোল্ড হৈ পৰিল। তো আপোনালোকে ইয়াতে চেঞ্জ কৰি দিয়ক। এতিয়া এইটো বোল্ড হিচাপে গুচি গ'ল, ঠিক আছে। আপোনালোকে এনেদৰে এইটো অপশ্যনটো ক্লিক কৰিব পাৰে, ইনেবল কৰিব পাৰে। আৰু আপোনালোকে যদি ইয়াতে ইটালিক কৰিব বিচাৰে, তো ইয়াতে ইটালিকৰ অপশ্যনত ক্লিক কৰি দিব, তো ইটালিক হৈ পৰিব। 3 নম্বৰ ট্ৰিক্সৰ বিষয়ে যদি কওঁ ইয়াতে, তো আপোনালোকে দেখা পায় বহু সময়ত আমাৰ বন্ধু বান্ধৱী ফ্ৰেণ্ডছ চাৰ্কেলত বহুবোৰ মানুহে কি কৰে, আমাক যা তা গ্ৰুপত এড কৰি দিয়ে, যাৰ ফলত আজিকালি বহুত হোৱাটছআপত ষ্ট্ৰিক হৈছে, যাৰ ফলত আপোনাক জেললৈ যাব লগা হ'ব পাৰে। কাৰণ এনেকুৱা কাম যদি ফেক নিউজ যদি আহে, তেতিয়া আপোনাক জেলতো যাব পাৰে। তে আপোনালোকে যদি এনেকৈ যা তা গ্ৰুপত যদি এড কৰি দিয়ে, আপুনি বাৰ এক্সিট মাৰে আৰু সেই বাৰ আপোনাক এড কৰি দি আছে, তো আপোনালোকে এটা কাম কৰিব পাৰে, সেই গ্ৰুপত যদি আপোনাৰ যাব মন নাই, সেই মানুহটো যোনে এড কৰি আছে তাক ব্লক কৰি থৈ দিব পাৰে, সেই মানুহজনে আপোনাক এড কৰিব নোৱাৰিব। তো এই টিউটোৰিয়েলটো কিদৰে ইনেবল কৰে দেখি লওঁ আজি এই টিউটোৰিয়েলটো। এই অপশ্যনটোক ইনেবল কৰিবৰ বাবে মই আহি পৰিছোঁ হোম স্ক্ৰীনত। তো আপোনালোকে প্ৰথমতে যাব লাগিব 3 ডটছৰ পিছত আপোনালোকে সেই একেধৰণে ছেটিঙৰ অপশ্যনত তলতে আছে, ছেটিঙৰ অপশ্যনত গ'ল। ছেটিঙৰ অপশ্যনত যোৱাৰ লগে লগে ইয়াতে পাব আপোনালোকে একাউণ্টৰ অপশ্যন। একাউণ্টৰ অপশ্যনত ক্লিক কৰিলে, একাউণ্টছৰ অপশ্যনত ক্লিক কৰাৰ পিছত ওপৰতে পাব প্ৰাইভেচি অপশ্যন। তো ইয়াতে প্ৰাইভেচি অপশ্যনটো আপোনালোকে ওপৰতে আছে, ক্লিক কৰিলে। ক্লিক কৰাৰ পিছত তলতে আপোনালোকে অলপ স্ক্ৰল কৰি কিনে গ'লে আপোনাৰ ইয়াতে পাব গ্ৰুপছৰ অপশ্যন। ইয়াতে এই যে গ্ৰুপৰ অপশ্যন আপোনালোকে দেখা পাইছে, এই গ্ৰুপৰ অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত মাই কণ্টেক্টছ, 3 নম্বৰ অপশ্যনটো আছে, এই 3 নম্বৰ অপশ্যনত ক্লিক কৰিব। 3 নম্বৰ অপশ্যনত ক্লিক কৰাৰ পিছতে আপোনাৰ যাক ব্লক কৰিব মন আছে, অৰ্থাৎ আপোনালোকে যোনে এড কৰিব নোৱাৰিব বুলি আপোনালোকে ভাবে, যাৰ ব্লক কৰি দিব মন আছে, সেই মানুহবোৰক এনেকৈ কৰে টিক কৰিব।
টিক কৰি যেনেকৈ আপুনি ৰেড কালাৰৰ কিবা অপশ্যন আহিছে টিক বটন আহিছে ইয়াতে টিক কৰি কেনে তলত এটা গ্ৰীণ কালাৰৰ বটন আছে চাই লওক ইয়াতে গ্ৰীণ কালাৰৰ এটা বটন আছে এই বটনটো ক্লিক কৰি কেনে আপডেট কৰি দিয়ক আপডেট কৰাৰ পিছত এতিয়া যদি এই দুজন মানুহে মোক কোনো গ্ৰুপত এড কৰিব নোৱাৰিব আমি কথা পাতো যদি 4 নম্বৰ ট্ৰিক্সৰ বিষয়ে তো ইয়াতে আহি পৰিল ফিংগাৰপ্ৰিন্ট অৰ্থাৎ সিকিউৰিটি আগতে আমি যেতিয়া WhatsAppৰ সিকিউৰিটিৰ বাবে বহুত থাৰ্ড পাৰ্টি এপ্লিকেশন আমি ডাউনলোড কৰিছিলো কিন্তু এতিয়া বৰ্তমান আমাৰ WhatsApp এটা ফিংগাৰপ্ৰিন্টৰ অপচন দি দিছে যাৰ ফলত আপোনালোকে নিজৰ WhatsAppটো বহুত সিকিউৰ কৰি ৰাখিব পাৰে তো এই ফিংগাৰপ্ৰিন্টৰ অপচনটো কিদৰে ইনেবল কৰে দেখিলো এই টিউটোৰিয়েলটোত এই অপচনটো ইনেবল কৰিবৰ বাবে আপোনালোক প্ৰথমে যাব লাগিব 3 ডটছৰ পিছত সেটিংৰ যোৱাৰ পিছত আপোনালোকে একাউণ্টছৰ অপচনত যাব লাগিব একাউণ্টৰ অপচনত যোৱাৰ পিছত আপোনালোকে যাব লাগিব প্ৰাইভেচি যোৱাৰ পিছত আপোনালোকে অলপ স্ক্ৰল ডাউন কৰিব তো ইয়াতে আপোনালোকে পাব এটা ফিংগাৰপ্ৰিন্ট লক নামৰ অপচন পাব এই অপচনটো আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ইয়াতে এই অপচনটো ডিসেবল থাকিব আপোনালোকে এই অপচনটো ইনেবল কৰি দিব লাগিব তো আপুনি ইয়াক ইনেবল কৰি দিও ইনেবল কৰাৰ পিছত আপোনালোকৰ পৰা ইয়াতে এটা ফিংগাৰপ্ৰিন্ট বিচাৰিব তো আমি এটা ফিংগাৰপ্ৰিন্ট দি দিও ফিংগাৰপ্ৰিন্ট দিয়াৰ পিছত ইয়াতে আফটাৰ 1 মিনিট যোনটো অপচনত ইয়াতে গ্ৰীণ কালাৰৰ টিক হৈ থাকিব চাই লব ইয়াতে গ্ৰীণ কালাৰৰ টিক হৈ আছে আফটাৰ 1 মিনিট ইয়াতে আফটাৰ 1 মিনিটৰ পৰা আপোনালোকে ইমিডিয়েট অপচনটো আছে যোনটো ইমিডিয়েট অপচনটো ইয়াতে ক্লিক কৰি দিব ইয়াতে দেখক ইয়াতে ক্লিক কৰাৰ পিছত ইয়াতে গ্ৰীণ কালাৰৰ টিকটো আহি পৰিছে তো এতিয়া আপুনি যদি লক কৰি লয় আপোনালোকে WhatsAppৰ পৰা গুচি যায় তে আপোনালোকে যেতিয়া ৰিঅপেন কৰিব খুলিব তে আপুনি ইয়াতে ফিংগাৰপ্ৰিন্টৰ অপচনটো পাই যাব 5 নম্বৰ যোনটো ট্ৰিক্স আছে হেতু হৈছে ডাৰ্ক মোড আজিকালি নৱপ্ৰজন্মই কি কৰে ৰাতি বহু সময় লৈ WhatsApp টিপি থাকে যাৰ ফলত আমাৰ সেই বগা যোনটো কালাৰটো আছিল সেই কালাৰৰ বহুত চকুত পৰে যাৰ ফলত আমাৰ চকুবোৰ বহু জলদি খারাপ হ'ব পাৰে সেইভাবে আমাক এতিয়া WhatsApp-এ ডার্ক মোড দিছে যাৰ ফলত আমি ডার্ক মোড ইনেবল কৰি তাতে কলা হৈ পৰিব যাৰ ফলত আমাৰ চকুত অলপ ইফেক্টটো কম পৰিব তো এই ডার্ক মোডটো কি দৰে ইনেবল কৰে দেখিলো এই টিউটোৰিয়েলটোত এই অপচনটো ইনেবল কৰিবৰ বাবে আপোনালোকক প্ৰথমতে যাব লাগিব 3 ডটছৰ পিছত সেটিংৰ যোৱাৰ পিছত আপোনালোকক যাব লাগিব এই চ্যাটস যোনটো দ্বিতীয় অপচনটো আছে চ্যাটৰ অপচনটো এই চ্যাটৰ অপচনটোত আপোনাক ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে প্ৰথম যোনটো অপচন পাব থিম এই থিম অপচনটোত আপোনালোকে ক্লিক কৰিব লাগিব থিমৰ অপচনত আপোনালোকে ক্লিক কৰি দিলে ক্লিক কৰাৰ পিছত ইয়াতে দুটা অপচন আছে যেনেকা এটা লাইটৰ অপচন আছে এটা আছে ডাৰ্কৰ অপচন আপোনালোকে এই ডাৰ্কৰ অপচনটোত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে ওকে যোনটো অপচন আছে এই ওকে অপচনটোত ক্লিক কৰি দিব তো দেখা পাইছে আপোনালোকে এতিয়া মোৰ যোনটো WhatsAppটো হৈ পৰিছে ডাৰ্ক মোডত তো এনেদৰে আপোনালোকে ডাৰ্ক মোডটো ইনেবল কৰিব পাৰে তো আজিলৈ এইখিনি যদি ভিডিওটো ভাল লাগে ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু আমাৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰি থোৱা নাই তো আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব তো আজিলৈ এইখিনিয়ে ধন্যবাদ